তো নমস্কার সকল পুন প্রথমে আজি কিছুদিন পূর্বে অলপ কিছু সময় কারণে মই বিরতি আছিল তো বর্তমান মই আজি আছো নর্থ লক্ষিমপুর আর নর্থ লক্ষিমপুর নারায়ণপুরের নিমুরি রোড আর আপনাদের যদি মোর পিছফালে দেখিছে এ দেখিছে মাখনুয়া ডোল আর্কিওলজিক্যাল সাইট গভর্নমেন্ট অফ আসাম ফালপরা এয়া হয়েছে মাঘনুয়া ডোল আর্কিওলজিক্যাল সাইট পোন প্রথমে মই আপনাদের ইয়ার সকলখিনি দৃশ্য দেখাবলে গৈ আছো আর ইয়ার ভিতর কি কি আছে ইয়ার হিস্ট্রি কি হয়ে আছে সকলখিনি মই আপনাদের দেখায় গৈ আছো তো বেশি দেরি নকরো লেটস গো তো দোস্ত বিশেষকে মই যদি আপোনালোকক কওঁ দেখিছে ইয়াত বিভিন্ন পৰ্যায়ৰ এটা ৱেলকাম যিটো ৱেলকাম প্ৰচেছ থাকে সেই ৱেলকাম প্ৰচেছটোৱে হৈছে ইয়াত আহোম যুগৰ ৰুদ্ৰ সিংহ যুগৰ তেখেতে 1705 মানে 1705 চনত এই দৌলটি নিৰ্মাণ কৰিছে যিহেতু আপোনালোকে কেমেৰাৰ পিছফালে দেখিব পাইছে আৰু এই দৌলটি এই যিহেতু এই আপোনালোকে ক্লাছিকেল ষ্ট্ৰাকচাৰ যিটো দেখিছে এইটো হ'ল তেতিয়া যুগৰ আৰু সন্ধিয়া হোৱাৰ লগে লগে এই জেগাত চাকিবোৰ থয় আৰু ইয়াৰ আপোনালোকে মই যদি কেমেৰা পাৰ্চনক ওচৰত মাতোঁ আপোনালোকে চাব পাৰিব ইয়াৰ ডিজাইনটো কি ধৰণে আছে কেনেকৈ আছে সকলোখিনি মই আপোনালোকক দেখাই গৈ আছোঁ তো আহক তো দোস্ত পোন প্রথমে মই যদি আপোনালোকক কওঁ ইয়াৰ তেতিয়া যুগৰ যিটো ডিজাইন এই ডিজাইন নিশ্চয়কে আপোনালোকে আপোনালোকে ভাবিব পাৰিব যে কিমান পুৰণা যুগৰ আৰু তেতিয়া দিনতে এই ডিজাইনটো আছিলে 1705 চনত আৰু তেতিয়া দিনত আপোনালোকে ভাবক কোনো ৰাস্তা পদূলি নাই তেতিয়া দিনৰ ৰাস্তাটো ঘোঁৰাৰে অহা যোৱা কৰে আৰু তেতিয়া দিনত এনেধৰণৰ টেকন'লজি পোৱাটো আমাৰ কাৰণে খুব গৌৰৱ আমাৰ অসমবাসীৰ কাৰণে খুব গৌৰৱ আৰু বিশেষকৈ দৌলটো আছে তাত মই আপোনালোকক লৈ যাম তাৰ আগতে ইয়াৰ যিসকল লোকেল তেখেতসকলৰ পৰা কি কি কৈছে আৰু ইয়াত যিহেতু বিভিন্ন পৰ্যটক আহে তেখেতসকলৰ মনৰ আহি কেনেকুৱা পাইছে সকলো কথা মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বিশেষটো এই ভিডিঅ'টো অলপ নিউজ লিখিয়া হ'ব আধা ব্লগিং লিখিয়া হ'ব তো বেছি দেৰি নকৰোঁ লেটছ গ' আইতা আপুনি কৰ হয় এই ইয়াৰে ওচৰৰে তো আপুনিতো এই দৌলটোৰ কথাটো সকলো কথা জানে আচ্ছা এই দৌলটো কোন ৰজাই সাজিছিলে আমাৰ আগৰ আহোম ৰজা আচ্ছা মোক আপুনি এটা কথা কওক আপোনালোকৰ যিহেতু এতিয়া বিভিন্ন পৰ্যটক অহা দেখিছোঁ হয়নে তো এই পৰ্যটকসকল বিভিন্ন জেগাৰ পৰা আহে আহি পিনে ইয়াত বিশেষকৈ দেৱালয় বুলি কয় নে দৌল বুলি কয় দৌল বুলি কয় দৌল বুলি কয় দৌল বুলি কয় আচ্ছা আচ্ছা ঠিক আছে হ'ব ধন্যবাদ হ'ব হ'ব তো তোমালোক ক'ৰ পৰা আহিছা আৰে পলাইছা ছোৱালী তো বেছি দেৰি নকৰোঁ বলক লেটছ গ' দোস্ত মই আপোনালোকক আৰু এটা বিশেষ ক্লাছিকেল হয়তো আমাৰ আপোনালোকে আগত ভিডিঅ'ত চাব পাৰিছে আপোনালোকে চাইছেনে ইয়াৰ যিটো ইটা ষ্ট্ৰাকচাৰ আপোনালোকে যদি মোৰ ভিডিঅ' লাষ্টৰ যদি কিছুমান ভিডিঅ' চাই বিভিন্ন দলৰ এটা কথা কমন যে আপোনালোকে যিটো ৱাল ষ্ট্ৰাকচাৰ মই আপোনালোকক শিৱসাগৰ দলৰ দেখাইছিলোঁ ঘুগুহা দলৰ দেখাইছিলোঁ সকলো দলৰ এটা কমন কথা মই কি দেখিছোঁ এই ৱাল ষ্ট্ৰাকচাৰ এইটো ৱাল ষ্ট্ৰাকচাৰ 600 বছৰ 850 বছৰ 450 বছৰো হৈ যাব পাৰে কাৰণ যিহেতু আৰ্কিঅলজিকেল চাইটত বৰ্তমান এই যিহেতু বাহিৰৰ ৱালটো দেখিছে এই বাহিৰৰ ৱালটো এতিয়াৰ হয় কিন্তু যিটো বাউণ্ডেৰী এই দলৰ যিটো বাউণ্ডেৰী এই বাউণ্ডেৰীত আপোনালোকে দেখিছে এয়া হৈছে এই দলৰ ৱাল আৰু এই ৱালৰ এই যুগত ওপৰত সৈনিক আছিলে সৈনিকে গাৰ্ড দি ৰাখিছিলে আৰু বিভিন্ন ৰিচাৰ্চ যেতিয়া মই প্ৰথম শিৱসাগৰ দল যোৱাৰ পিছত বিভিন্ন যিটো আমাৰ ৰজাৰ দিনৰ য'ত ৰাজমহল বুলি কোৱা হয় তাতো মই গৈ যোৱাৰ পিছত দেখিছোঁ একেধৰণেৰে এই ৱালটো আছিলে তো আপোনালোকে বিশেষকৈ আহোম যুগৰ তেতিয়া ৰাজতন্ত্ৰৰ কিছুমান ক্লাছিকেল ফৰ্মেশ্যন মই খুব সুন্দৰকৈ আপোনালোকক দেখাই যাম আহক এই ষ্ট্ৰাকচাৰটো যদি মই কেমেৰা পাৰ্চনক ৰিকুৱেষ্ট কৰিছোঁ আপুনি অলপ ওচৰত আহক
এই ইটাটো চাওক, ইটাৰ ডিজাইন আৰু ইটাৰ জাষ্ট আপোনাৰ আঙুলিৰ বুলি ক'লে মানে দুইঙল, ইমানটো ডিষ্টেঞ্চত আপোনালোকে দেখিছে এইটো এটা সৰু। আৰু এই ডিজাইনটো চাওক এই ধৰণৰে হা, আৰু যদি মই লাহেকৈ দীঘলকৈ দেখাই যাওঁ তাৰলৈকে আছে। আৰু এই জেগাতে সৈনিকবিলাক আছিলে, মানে গাৰ্ড দি ৰাখিছিলে। আৰু এই গাৰ্ড দি ৰাখোঁতে ইয়াত বিভিন্ন পৰ্যায়লৈ, যিহেতু ইয়াৰ চিম্বলিক ষ্ট্ৰাকচাৰটো এই ধৰণৰ, চিম্বলিক যিটো ষ্ট্ৰাকচাৰ আছে এই চিম্বলিক ষ্ট্ৰাকচাৰৰ ইয়াৰ ডিজাইনটো বেলেগ হা। ইয়াত এজন গাৰ্ড ৰখে যিজনে মানে সম্পূৰ্ণ এৰিয়াটো কভাৰ কৰি চায়। আৰু ইয়াৰ পৰা যদি মই আপোনাক পোনপ্ৰথমে ৱেলকাম যিটো গেট আছিলে সেই ৱেলকাম গেটৰ পৰা সকলোখিনি পৰ্যটক বা তেতিয়া দিনৰ কথা বিভিন্ন বাহিৰৰ মানুহ আহিলে এই দলত আহে, এই দলত তেতিয়া দিনৰ ৰজাই বিভিন্ন খেল ধেমালি হ'লে এই জেগাত কৰা হয়, পূজা অৰ্চনা কৰা হয় আৰু বিভিন্ন বহুত কথা আহি পৰে। মই সকলো যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো দোস্ত বৰ্তমান মই আহি পাইছোঁহি এই দলৰ সন্মুখত, আৰু এই সন্মুখতে আপোনালোকে দেখিব পাইছে ভিতৰত মানে এগুচি চাকি। তো দলৰ ভিতৰত সোমোৱাৰ আগত মই আপোনালোকক ইয়াৰ বাহিৰৰ ষ্ট্ৰাকচাৰটো এবাৰ হ'লেও দেখাম। তো বেছি দেৰি নকৰোঁ, প্ৰথমে ইয়াৰ সম্পূৰ্ণ ষ্ট্ৰাকচাৰটো এবাৰ চাই লওঁ বহল। তো দোস্ত বিশেষকৈ মই যদি আপোনালোকক ইয়াৰ ষ্ট্ৰাকচাৰ কথা কওঁ, ষ্ট্ৰাকচাৰ যদি চাইছে ইয়াৰ ডিজাইনটো সম্পূৰ্ণ তেতিয়া দিনৰ ক্লাছিকেল ষ্ট্ৰাকচাৰ। আৰু এই ক্লাছিকেল ষ্ট্ৰাকচাৰতে ইয়াৰ পৰা আপোনালোকে নিজে অনুভৱ কৰিব পাৰিছে এতিয়া বৰ্তমান যুগত অলপমান মডিফিকেশ্যন অলপমান হৈছে, মানে অলপ যাতে বহুত দিন পুৰণা হৈ গৈ যোৱাৰ কাৰণে কিছু বস্তু অলপ মডিফাই কৰিব লগা হৈ গৈছে, কিন্তু তাৰ বাহিৰে তেতিয়া যুগৰ এতিয়াও এই ফৰ্মেশ্যনটো আছে। আৰু এই গোটেই ফৰ্মেশ্যনটো মই আপোনালোকক সম্পূৰ্ণ যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। মানে এই মন্দিৰত হাঁহ এটা আগ কৰি থৈছিলোঁ, তাৰ কাৰণে আজি বোলো খানাটো দি আজৰি কৰোঁ আৰু সেইবুলি আহিলোঁ। কি নাম আপোনাৰ? মোৰ নাম ভদ্ৰমাই দাস। ভদ্ৰমাই দাস ন, ঠিক আছে, ধন্যবাদ ধন্যবাদ। ঠিক আছে হ'ব দোস্ত, বিশেষকৈ মই এতিয়া আছোঁ বৰ্তমান ভিতৰত, আৰু যিহেতু মই কেমেৰা পাৰ্চনক ভিতৰত মাতিছোঁ, আৰু ইয়াৰ দিৱাৰ ষ্ট্ৰাকচাৰ ঐতিহ্য বহুত পুৰণি। আপোনালোকক মই ইয়াৰ কেমেৰা পাৰ্চনক ক'ম, চাৰিওপিনে এবাৰ আপোনালোকক যদি দেখায় আপোনালোকে দেখিব পাইছে এটা সোমাই বিৰাট এটা পবিত্ৰ এটি স্থান হয় আৰু ঐতিহাসিক স্থান যিহেতু। আৰু আপোনালোকে মই কেমেৰা পাৰ্চনক ডাউন চাইডটো দেখাব ক'ম, আপোনালোকে ডাউন চাইডটো যদি চায় ইয়াৰ ষ্ট্ৰাকচাৰ দেখি আপোনালোকে নিজেই বুজিব পাৰিছে যে কিমান ঐতিহাসিক স্থান হয়।
যিহেতু নিয়াৰলি টু 18th century to 17th century যিহেতু এই গোটেই সম্পূৰ্ণ বস্তুটো। মানে 1705 চনত বা তেতিয়া ৰুদ্ৰসিংহই এই দৌলটো নিৰ্মাণ কৰিছিল। হয়, ইয়াক কৰা অৰ্থটো হ'ল এইটোৱে বুলি আমি জানিবলৈ পাইছোঁ। হয়, মানে দুৰ্ভিক্ষটো দেখিলে আহিয়ে থাকে, আহি এটা দুৰ্ভিক্ষ হোৱাৰ কাৰণে ভাৰতে এইবোৰ আমাৰ ৰাজধানী চৰাইদেউ বা শিৱসাগৰ জিলাতে বুলি ক'ব পাৰি। হাবুং হাবুং আমাৰ পাৰে অৱশ্যে। তাৰপৰা কি হৈছে, দুৰ্ভিক্ষ হোৱাৰ কাৰণে এই অঞ্চলতে এই মাঘনোৱা দলভাগ নিৰ্মাণ কৰিছিলোঁ। মাঘনোৱা অপবংশৰ নাম বুলিহে আমি অলপ পুৰণা কথা বতৰা মতে চাইছোঁ, মাঘনোৱাৰ নামটো অপবংশ অকণমান হৈছে, কিন্তু ইয়াক আচলতে টাই ভাষাৰ মতে মাঘ নৰুৱা বুলি কয়। আচ্ছা, মাঘ নৰুৱা, মাঘ মানে হ'লে শস্য, নো মানে নো মানে ওপৰ, ৰু নো মানে ওপৰ, ৰু মানে মাথা। আচ্ছা, তেতিয়া আচলতে তেনে গুট গুটকৈ ক'বলৈ গ'লে আপোনাৰ অৰ্থটো নোলায়, কিন্তু গোটেই তাৰ ভাৱাৰ্থটো হ'ল যে শস্যৰ যি অধিষ্ঠাতী দেৱী, সেই দেৱীক ৰুদ্ৰসিংহই ইয়াতে স্থাপন কৰিলে, ইয়াক মাঘ মাঘ নৰুৱা বুলি মানে আমি বুজি পোৱাত বুজি পাইছোঁ। আৰু কথা হ'ল কি, ইয়াৰ এটা উপমান এটাও আছে, মাঘৰ বিহুৰ দিনাখন প্ৰত্যেক মানুহে আপোনাৰ ধান খেৰৰ ৰছী বান্ধি পকাই, তাৰমানে আপোনাৰ গছ ফল লগা গছ বা ঘৰতো বন্ধা বান্ধি পেলাইনি কি কয় বোলে মাঘ নোহোৱা বোলে নাযাবি, ফল ভৰি ভৰি লাগিবি, সেইটো মতেও মানে এইটো শস্যৰ অধিষ্ঠাতী দেৱী বুলি আমি ক'ব পাৰোঁ। আপোনাৰ নামটো? মোৰ নাম সিদ্ধিচাৰিঙে। আচ্ছা আচ্ছা, বিশেষকৈ এই বস্তু মানে মাঘনোৱা দল আৰু দেখিছোঁ কিনাৰতো অলপ ওখ ঢাপ এটা দেখিছোঁ, সেই বস্তুভাগ আমি বিশেষকৈ ক'ব নোৱাৰোঁ যিহেতু সেইটো আমি জন্মৰ পৰাই তেনেকুৱা ওখই আছে, আৰু অলপ ওখ আছিল যেতিয়া অলপ এই আপোনাৰ মানৱ ধৰ্ম বুলি ধৰ্মই যেতিয়া ইয়াত আপোনাৰ অধিৱেশন পাতিছিলে তেতিয়া অলপ ওপৰটো মানে সকলোৱে সমান কৰি দিছিলে, আৰু আগতে ইয়াতকৈ ওখ আছিল। অৱশ্যে সেই সময়ত পুৰাতত্ত্বৰ বস্তুটো মই যতদূৰ সম্ভৱ পুৰাতত্ত্বলৈ সোমাইছিলেহে নেকি সেই সময়তে হ'ব পাৰে। ঠিক আছে, ধন্যবাদ থাকিল। আজিলৈ এৰিছোঁ, আপোনালোকক সকলো যিমান পাৰোঁ দেখুৱালোঁ। তো তাৰ বাহিৰে এতিয়া মই আপোনালোকক নেক্সট পৰ্যায়ত এটা বেলেগ পৰ্যটক ইলাকাত আপোনালোকক লগ পাম, আৰু সকলোৱে ভালদৰে থাকক। বাই বাই, টেক কেয়াৰ।